আজি 100 সংখ্যক গণতন্ত্ৰ দিবস সমগ্ৰ ভাৰতবৰ্ষত আজি উদযাপন কৰা হৈছে গণতন্ত্ৰ দিবস ইয়াৰ সমান্তৰালভাৱে ঢকুৱাখানাৰ ৰাজহুৱা খেলপথাৰত ঢকুৱাখানা মহকুমা উদ্যোগত উদযাপন কৰা হৈছে গণতন্ত্ৰ দিৱসটি শহীদ তৰ্পণৰ পিছত পতাক উত্তোলন কৰে ঢকুৱাখানা মহকুমাৰ মহকুমাধিপতি অৰিন্দম বৰুৱাই ঢকুৱাখানাৰ সৰ্বাংগীন উন্নয়নৰ বিষয়ে আলোকপাত কৰে মহকুমাধিপতিগৰাকীয়ে ঢকুৱাখানাৰ আৰক্ষী জোৱান চি আৰ পি এফ গাঁওৰক্ষী বাহিনীৰ লগতে 20খনৰো অধিক বিদ্যালয়ে কুচকাৱাজ কৰাৰ লগতে বিভিন্ন চৰকাৰী বিভাগৰ প্ৰতীক পথ প্ৰদৰ্শন কৰা হয় গণৰাজ্য দিৱসৰ উপলক্ষে গীত নৃত্য আৰু বিভিন্ন সাংস্কৃতিক অনুষ্ঠানে চৌপাশৰ পৰিৱেশ আনন্দৰ দুৱাৰ সৃষ্টি কৰিলে এই মুহূৰ্তত ঢকুৱাখানাৰ পৰা হৰিপ্ৰসাদ চুতীয়াৰ ৰিপৰ্ট আপোনালোকলৈ আগবঢ়াইছোঁ শহীদৰ্পণ থলীলৈ আহিবলৈ আহ্বান জনাইছোঁ আমি আহ্বান জনাইছোঁ ঢকুৱাখানা মহকুমাৰ ন্যায়িক দণ্ডাধীশ মহোদয়াক শহীদৰ্পণ কৰিবৰ বাবে আমি আমাৰ মাজত উপস্থিত থকা ঢকুৱাখানাৰ মুক্তিযোদ্ধা অনুষ্ঠান প্ৰতিষ্ঠান আৰু বিভিন্ন বিভাগৰ মুৰব্বী তথা কৰ্মচাৰীবৃন্দ শিক্ষক সমাজ বিভিন্ন দল সংগঠনৰ নেতাকৰ্মী কৃষক শ্ৰমিক ব্যৱসায়ী সম্বন্ধিত আত্মসহায়ক গোটৰ সদস্য সদস্যাসকল শিল্পী কুলা কলা কৌশলী আৰু সম্বৰ্ধিত হ'ব লগা আদৰণীয় ব্যক্তিসকল কুচকাৱাজত অংশগ্ৰহণকাৰী উদ্যমী সদস্যসকল সাংবাদিক বন্ধুসকল প্ৰিয় ছাত্ৰ ছাত্ৰীবৃন্দ আৰু ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব জনগণৰ গণতান্ত্ৰিক প্ৰমূল্যবোধ আৰু অদমনীয় স্পৃহাৰ সংশোধনী নিলাদিত কৰি দেশৰ সংবিধান কাৰ্যকৰীকৰণ বলৱৎকৰণৰ জৰিয়তে এটি কালজয়ী যাত্ৰাৰ শুভ আৰম্ভণি ঘটোৱা 26 জানুৱাৰী দেশৰ নাগৰিকসকলৰ বাবে এক অবিস্মৰণীয় শিহৰণ আপোনালোক সকলোলৈকে এই মহান দিৱসৰ প্ৰীতি সম্ভাষণ নিবেদন কৰিছোঁ আমাৰ ৰাষ্ট্ৰ উৎসৰ্গ কৰা সুসন্তানসকলক আমি কৃতজ্ঞচিত্তে সোঁৱৰণ কৰিছোঁ আৰু প্ৰণিপাত জনাইছোঁ বিচিত্ৰতাৰ মাজত একতাৰ এনাজৰি ভাৰতৰ বিশিষ্টতা সমস্যাৰ মাজত সম্ভাৱনাৰ সন্ধান আমাৰ ৰাষ্ট্ৰীয় চৰিত্ৰ গণৰাজ্য দিৱসৰ উৎসাহ উদ্দীপনাৰ তালে তালে আমি ৰাষ্ট্ৰৰ মহত্ব আৰু সংকল্প পুনৰবাৰ উপলব্ধি কৰিছোঁ বিবেকৰ প্ৰথম স্বৰ্গৰূপে খোৱা পানী গ্ৰহণ কৰিব পাৰিব এই আঁচনিখন 2024 চনৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ বিভাগৰ তৰফৰ পৰা প্ৰচেষ্টা হাতত ঢকুৱাখানা মাছখোৱা গুটুকুৰ টেলিজান পথৰ এক জৰুৰী কাৰ্য প্ৰদৰ্শন কৰিছে ঢকুৱাখানা গড়কাঠ পানী বিভাগে কৰিবলগীয়া কেইটামান বিশেষ তেওঁলোকে কাৰ্য বা প্ৰদৰ্শন কৰি দেখাইছে জৈৱিক কৃষি প্ৰণালী প্ৰদৰ্শন কৰিছে কৃষকসকল হৈছে দেশৰ ধৰণী কৃষকসকলৰ কল্যাণৰ উদ্দেশ্যে চৰকাৰখনে কেইবাখনো ধৈৰ্যবাহী আঁচনি ৰূপায়ণ কৰিছে আৰু জৈৱিক কৃষি প্ৰণালীৰ দ্বাৰা এয়া সমাজ কল্যাণ বিভাগ ঢকুৱাখানা সংগত শিশু গৰ্ভৱতী মহিলাসকলে কেনেদৰে এক আঁচনি গ্ৰহণ কৰিব পাৰে ব্যৱস্থা কৰাই প্ৰদৰ্শন কৰিছে
Thank you.